লকডাউনৰ মূৰত লকডাউনৰ কাৰণে কটা যাব পৰা নাছিল বিজনেছ অকে লাইফ কেয়াৰত অকণমান ঢিলা হৈছিলে আকৌ নতুনকৈ আমি অকে লাইফ কেয়াৰৰ কাৰণে প্লানছো কৰিব কাৰণে কৈছোঁ তো চেষ্টা কৰোঁ নিজৰ টীমক আগবঢ়িবৰ কাৰণে নিজৰ আগবঢ়িবৰ কাৰণে সেইটোৱে তো মই গৈ আছো এয়া চব কি ধুনীয়া গ্ৰীণ গ্ৰীণ আহৰ লগতে ধাননি ধাননিৰ লগতে আপুনি চাব এয়া মহবিলাকে কেনেকুৱা ঘৰ পিনে গৈ আছে মালিকে লৈ গৈ আছে চব ইন্দ্ৰ ছাৰ বিপুল ভূঞা ছাৰ আগে আগে মই পিছে পিছে গৈ আছো আৰু গৈ আছো গৈ আছোঁ গাড়ীৰ আগে আগে ইন্দ্ৰ ছাৰ বিপুল ছাৰ গৈ আছে আৰু মই পিছে পিছে গৈ আছোঁ মই সিহঁতক পাৰ কৰিবৰ কাৰণে স্পীড বঢ়াই আছোঁ চিনাৰী ভাল লাগিছে দেখিলে ইমান পূৰা ফ্ৰেছ ফ্ৰেছ মনটো ভাল লাগি যায় পূৰা আৰু এতিয়া প্লান কৰি আছোঁ ইয়াত লাহে লাহে লকডাউন সেইটোতেই তথাপি নিয়ম কানুন মানি পেলাই আমি কাম কৰিব লাগিব মাস্ক পিন্ধিব লাগিব চেনিটাইজাৰ ইউজ কৰিব লাগিব দহ গজ দূৰী মানি চলিব লাগিব আৰু অকে লাইফ কেয়াৰৰ প্ৰডাক্ট ইউজ কৰি আমাৰ নিজৰ যোনখিনি ইমিউনিটি পাৱাৰ সেইখিনি বঢ়াব লাগিব ইউজ দ্য প্ৰডাক্ট শ্বেয়াৰ দ্য প্ৰডাক্ট শ্ব দ্য প্লান লিষ্ট বনাব লাগিব মানুহক শ্বেয়াৰ কৰিব লাগিব তেহে আমাৰ বিজনেছ গ্ৰ'থ কৰিব বিজনেছ একেদিনে গ্ৰ'থ কৰিব সেইটো কথা নহয় ইয়াত এতিয়া কাম কৰি আছোঁ ইয়াৰ পিছত আমি গোৱালপাৰা টীম পিনে যাব লাগিব সেইফালৰ মানুহ লকডাউনৰ কাৰণে বৰ্তমান ঢিলা হৈ আছে তো সিহঁতকো আমি জগাব লাগিব আৰু ছাপ্লিমেণ্ট ইউজ কৰি পিনে আমি কৰোনাৰ পৰা যাতে পাৰোঁ তাৰ কাৰণে নিয়ম কানুন মানি চলি আমি কাম কৰিব লাগিব আৰু আমি পাইছোঁহি এতিয়া ইয়াত প্লান শ্ব' কৰিম আৰু মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব তাতে মই নয়া আছে নয়া ব্লগছ আপোনালোকক দিব পাৰোঁ আৰু অকে লাইফ কেয়াৰৰ লগত জইন কৰিবৰ কাৰণে স্ক্ৰীণত মোৰ নাম্বাৰটো দিছোঁ আপোনালোকে মোক কণ্টেক্ট কৰিব আজিলৈকে বাই অকে থেংক ইউ